এইবাৰ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰসংগ গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্মাতকোত্তৰ ছাত্ৰ সন্থাৰ নিৰ্বাচনৰ ফলাফল আজি উলাল এই ফলাফলে আশুক লাভান্বিত কৰিলে Kodukum Satra Kondai, Guwahati Bishwabidyalayor Nirbachanot Bhal Falafol Dekhuwale, Aji Asur Sodossyosokolor Majot Ba Bishwabidyalayor Satra Sodossyor Majot Byapok Anondo Ullas Dekha Goisil. Nirbachoni Falafol Uluwar Pichot Eidore Satra Satrisokol Jupiyai Pore. এবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্মাতকোত্তৰ ছাত্ৰখণ্ডৰ ফলাফল কি হ'ল সেই বিষয়ে বিতং তথ্য গুৱাহাটী সভাপতি জিন্তু দাস আছো উপসভাপতি আৰিফ হুছেইন মি অসম ছাত্ৰ পৰিষদ অৰ্থাৎ অগপৰী সংগঠনতে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে সাধাৰণ সম্পাদক হিমান জ্যোতি ডেকা এনএছইউআই কংগ্ৰেছৰ ছাত্ৰ সংগঠন হৈছে সাধাৰণ সম্পাদক সহকারী সাধারণ সম্পাদক হচ্ছে নিহারিকা দেবী এবিভিপি এবিভিপিয়ে খুব ভাল ফল দেখাবলে সক্ষম হওয়া নাই ছাত্র জীবনী কথা খুরুজ ফুকন অসম ছাত্র পরিষদ অগপর যুব সংগঠন এইটো ক্রিয়া সম্পাদক বৃষিপ নার্জারী এনএসওয়াই গুরু ক্রিয়া হিমাক্ষী রাভা আসু লঘু ক্রীড়া পল্লব প্রতিম হাজরিকা আসু সাংস্কৃতিক সম্পাদক লক্ষ্যজ্যোতি শইকীয়া আসু যুটীয়া সম্পাদক ঋষভজ্যোতি কাঠাৰ এনএসওয়াই গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ বিজয়ী সকলোকে আমি আন্তরিক অভিনন্দন জ্ঞাপন করব